কবিতাৰ শিৰোনাম মই যাওঁ দেই মা। কবি দেৱাশীষ লহকৰ। যৌৱনৰ দুপৰ বেলা বহুতো সপোন নিৰ্জনতে পেলাই থৈ মই যাওঁ দেই মা। জাননে মা, কোনোবা অজান দুষ্টই মোক মাৰি পেলালে, জীৱনৰ লগত খেলি হাৰি গ'লো। বহু সপোনেই নিথৰুৱা হ'ল, এই নিষ্ঠুৰ পৃথিৱীখনত যে তোৰ অবিহনে কোনোৱে আপোন নহয় অ' মা। এৰা, মই যাওঁ দেই মা, তই নাকান্দিবি, তই নাকান্দিবি।